ভাল লাগিছে মানে বহুত কেটা এক্সাম দিছিলোঁ চৰকাৰলৈ বহুত ধন্যবাদ থাকিল খুবেই ভাল লাগি আছে এরকম চান্স দিবার কারণে আমালোকো ধন্যবাদ দিব বিচাৰো আমি বহুতে সুখী দুয়োগৰাকী খুব ধুনীয়া হাঁহিছে মাক আৰু জীয়েকৰ খুব ধুনীয়া হাঁহি এখন ঘৰতে দুটা চাকৰি মামাক ধন্যবাদ দিব লাগিব কিমানবাৰ এপ্লাই কৰিছে চকু পানী ওলাইছে ইয়াত হাঁহিৰ লগতে কিছু সময়ৰ পূৰ্বে আমি হাঁহি দেখুৱাইছিলোঁ কিন্তু এতিয়া